জনশক্তি গ্রুপ মই এটা কাম করি কালি আপনাদের মেডিকেলের পর ফোন করব আপনাদের পেসেন্ট লোক কালি গুছি যাব হব স্যার এম্বুলেন্স আহিব কালি বা পরশি লৈ যাব আমি তাক বাঙ্গালোরত পঠাই বন মেরুতো ট্রান্সপ্লান্ট করে দিম একেবারে লগে লগে ভাল হয়ে যাব বহুত বহুত ধন্যবাদ যে 20-25 লাখ টাকা লাগিব মই খরচ করে দিম আপনাদের পেনশনে নলব কালি ফোন আহিব ফোন নম্বরটা দিছে না বিবেকানন্দ পড়ে যদিও নামত বনমেরু তথাপি আজিকালি সব সুবিধা ভাল হয়ে গেছে অল্প পয়সা বেশি লাগে কিন্তু ট্রিটমেন্ট ভাল গতি ভাল লড়ার দরে হয়ে যাবে ভাল ছোৱালীদৰে আজি আপোনালোক ৰাতি ফোন কৰিব নহলে কালি ৰাতি আৰু কাপোৰ কানি ৰেডি কৰি হ'ব বাই বাই।
कागज कौन दिया अपनी निमाती कमलाबारी এই যিখন দলংৰ কাম প্ৰথম অৱস্থাত আপোনালোকে জানে যে বিভিন্ন অসুবিধাৰ বাবে অলপ স্লো হৈছিল এতিয়া এই দলংখনত আমাৰ খুব তীব্র গতিত কাম চলিছে আৰু আমি সকলো আশাবাদী যে 26 চনৰ এপ্ৰিল অৰ্থাৎ বহাগ বিহু দিনাখন আমি এই ব্ৰিজখন মাজুলীবাসী ৰাইজৰ কাৰণে মুকলি কৰি দিব পাৰিম এনেকুৱা এটা ধাৰণা আমি লৈ ৰাখিছোঁ अवश्य पानी ऊपर निर्भर करे कारण 42টা पोस्ट पानी ब्रह्मपुत्र मजद हम टोटल दलंग एक्सट्रा डोज पोर्शन क्य तारे 42টা पूरा नदी मजद हम वेल हो गल पायर काम इतना आरम्भ से पायर पीछे लंचिंग हम तमाने पाइल आम लंचिंग हम एटाक लंचिंग प्री फेब्रिकेटेड लंचिंग हम और काम तो शेषर फाले गति वेलर काम सम्पूर्ण कमप्लीट हल पायर काम प्राय आधा कमप्लीट हो नाव चल दो पोस्ट करा ना ब्रह्मपुत्र मजद ना नाव चलाचल बंद हो जा तक बद खूब भल स्पीड आज सेकेंड माइलस्टोन लेकिन आम एचिव थर्ड फोर्थ माइलस्टोन काम आरम्भ से गति के मैं अत्यंत आशादी जो आम 2026 सन एप्रिल माह ये काम समापन करी और भगवान दीघलिया बानपानी कर दिए तो कारो हाथ नाथा कि साधारण बानपानी आम बुझो तीन चार माह बानपानी সেইটো থাকি গলে আমি ইয়া কমপ্লিট কৰিম আৰু মাজুলী ৰাইজ যথেষ্ট সুখী দলং দুইখনৰ কাম কাজত লৈ আৰু লগতে আপুনি মুখাৰ ভাগত ফেৰী চলোৱাৰ ব্যৱস্থাও কৰিছে তাৰ সমান্তৰাল কৰি চক মাজুলীত এতিয়া ৰাতি ফেৰী চলি আছে এটো প্ৰথমবাৰৰ বাবে মাজুলীত সম্ভৱ হৈছে মাজুলীত নতুনকৈ আফলাটিং আৰু নিমাটি অফলাটিং আৰু অফলামুখ আৰু কমলাবৰী নিমাটি পৰিচনত আমি দুটা জাহাজৰ টাৰ্মিনেলো বনাইছো কাৰণ আমি বিশ্বাস কৰোঁ যে দলং হৈ যোৱাৰ পিছতো পৰ্যটকসকলে ব্ৰহ্মপুত্ৰৰ মাজেদি অহাটো পছন্দ কৰিব সেইকাৰণে আমাৰ অফলামুখ আৰু নিমাটি দুটা ডাঙৰ টাৰ্মিনেলৰ কাম ইতিমধ্যে আৰম্ভ হৈছে গুৱাহাটীৰ প্ৰায় মই আধাৰশিলা কৰিছিলোঁ ৰাতিও জাহাজ চলিছে আৰু দলং দুখনো 26ত সমাপ্ত হ'ব তাৰ লগে লগে মাজুলী আমি হেৰিটেজ ব্লক কৰিব গৈ আছোঁ যাতে মাজুলী স্থানীয় ৰাইজৰ পৰা মাটি বাৰি উলাই না যায় গতিকে মই তো ভাবো চাৰিওফালে এটা খুব ভাল পৰিৱেশ নিৰ্মাণ হ'ব গৈ আছে ধন্যবাদ।